নাম লয়া মূল শরণ কপালে পরম ঐশ্বর্য দিও জাকজি ভাবে নাম পালে আর পাবলগিয়া বস্তু এখন গতিকে এই অনুষ্ঠান ভাগ বহুত মহান অনুষ্ঠান। নমস্কার, মই আছো শিবসাগর বোর্ডিং খেলপথত আর ইয়াতে হবল গৈ আছে আজিপুরা মহাপালনাম। মই যে পরিবেশ দেখাম ধুনিয়াকে রাতেপুয়া আহিছো, কারণ স্টার্ট হয়ে যাওয়ার লগে ড্রেস পোশাক অকমান জাতীয় সাজপার পিঁধি আহিব লাগে বলে তেওঁলোকে কৈছে। তেওঁলোকৰ মেইন কার্যসূচী যখন আরম্ভ হয়েছে আজি তথা 31 অক্টোবরের পর একেবারে 4 নভেম্বর। এই আপনাদের দেখব এখন মেইন গেট খন ইমান ধুনিয়াকে বনাইছে, চক খুব ধুনিয়াকে মেইন গেট খন বনাইছে, চক এন্ট্রেন্স টু খুব ধুনিয়াকে বনাইছে তেওঁলোকে। এনেকে সোমাই যাব লাগে, এটা হয়েছে মণ্ডপলে সোমাই যাওয়া মেইন গেট। খুব ধুনিয়াকে দুফালে দুটা হাতী রাখিছে তেওঁলোকে, ইয়াতে পালনাম হয়ে থাকিব। আর সেইফালে আছে মেইন গুরু আসন, এয়া খুব ধুনিয়াকে বনাইছে তেওঁলোকে। ইয়াত পিছত সোমাব নোৱাৰি, এতিয়া ৰাতিপুৱাই এখনে সোমাই লৈছো। এয়া মানে বতাহ আহি পাইছে, এতিয়া আসন প্ৰতিষ্ঠা হ'ব চাগে 9টা বজাত। আমাৰ সময় আছে, হয় 9 বজাত অকণমান 19 মিনিট হ'ব আৰু। হয়, এইটো 5 দিন চলিব ন? 5 দিন চলিব, 31 তাৰিখৰ পৰা আমাৰ 4 নৱেম্বৰ 4 নৱেম্বৰ লাগে। আৰু কাইলৈ আমাৰ মূল মানে পালনামৰ কাৰ্যসূচী আৰম্ভ হ'ব। আৰম্ভণি পুৱা আমাৰ ধৰ্মধ্বজা, ৰাতিপুৱা ধৰ্মধ্বজাৰ পৰা আৰম্ভ অনুষ্ঠানৰ এটা আধ্যাত্মিক এনেকুৱা এটা অনুষ্ঠানৰ ধৰ্মধ্বজা এখনেই থাকে, এখনেই থাকে, এখনেই থাকে। আৰু লগতে আমি 101 এফালে কৰিম, আমি 101 এটা খুব ধুনীয়াকে আমাৰ উত্তোলন কৰিব। এটো কালি হ'ব চাগে, কাইলৈ হ'ব, 9টা বজাত হ'ব। আৰু তাৰ লগতে শোভাযাত্ৰাও কাইলৈ আছে, শোভাযাত্ৰা কাইলৈ 11 বজাত আছে। অঁ, 11 বজাত আছে। আৰু বিভিন্ন অনুষ্ঠান আছে, পালনাম হ'ল মানে সকামীকৰণ, পালনাম সকামীকৰণ, পালনাম সকামীকৰণ বুলি কোৱা হয়, পালনাম সকামীকৰণ বুলি কোৱা হয়। আমাৰ এই সমস্ত ভকত বৈষ্ণৱে ইয়াত এটা সংকল্প কৰি থৈছিলে, এই বিশ্বত যি মহামাৰী কৰোণা ৰূপ ধাৰণ কৰিছিলে তেতিয়া সংকল্প কৰি থৈছিলে যে আমি ৰাইজৰ মংগলৰ্থে আমি ৰাইজৰ পৰিপ্ৰেক্ষিতত পালনাম পাতিব লাগে। আৰু সেইকাৰণে তেতিয়া অসুবিধা হ'ল, আৰু এতিয়া আমি এই যোৱা 25 জুনত আমি এখন ৰাজহুৱা সভা, এই 31 তাৰিখৰ পৰা 4 নৱেম্বৰলৈকে দিনটো ধাৰ্য কৰি শিৱসাগৰৰ ঐতিহাসিক শিৱসাগৰৰ বৰ্ডিং ফিল্ডতেই মানে এই কথাটো সিদ্ধান্ত কৰি ইতিমধ্যে হৈ উঠিলে। ঈশ্বৰৰ ইচ্ছা, ভগৱন্তই কৈছে যে সকলো নাম লৈয়া মোৰ চৰণক পাৱে, পৰম ঐশ্বৰ্য দিওঁ জাকজি ভাৱে নাম পালে আৰু পাবলগীয়া বস্তু একো নাথাকে। নাথাকে ন? চেনেলযোৰ ইয়াতে খুলি ল'ব লাগিব, চেনেলযোৰ খুলি ল'ব ইয়াৰ পৰা। আমাৰ ইয়াত মানে আমাৰ হেৰি থাকিব, আয়তীসকল থাকিব, ভৰি ভৰি ধুওৱা, ভকত বৈষ্ণৱ ভৰি ধুওৱা, আমাৰ তামোল দিয়া এইটো। আৰু আহিলে এনেকুৱা ধুনীয়াকৈ বতাৰ নিচিনা ড্ৰেছ পোছাক কৰি আহিব লাগিব ন? মোৰ নিচিনা লং পেণ্ট পিন্ধিলে নহ'ব, ইয়াতে পাইছোঁ বতাই ক'লে ধুনীয়াকৈ আমি জাতীয় সাজপাৰ পৰিধান কৰি গেট। আৰু এইটো তেওঁলোকৰ এন্ট্ৰেন্স, ইয়াতে কৈছে নহয় ইয়াতে তেওঁলোকে ভকতসকল থাকিব, ধুনীয়াকৈ ভৰি ধুৱাবলৈ ব্যৱস্থা থাকিব, ভৰি ধোৱা ব্যৱস্থা কৰি ইয়াতে ধুনীয়াকৈ চেণ্ডেল জোতা খুলি ধুনীয়াকৈ এইফালে যাব লাগিব। ইয়াৰ চক মই দেখাই দিছোঁ, ইমান ধুনীয়াকৈ খেৰৰ পৰা এইটো বাটচৰা টাইপত খুব ধুনীয়াকৈ বনাইছে। ইয়াৰ চক মই এইফালে দেখাই দিছোঁ, খুবেই ধুনীয়া। এইফালে এইফালে বিভিন্ন ধৰণৰ আছে। ধন্যবাদ জনাইছোঁ, আপোনালোকে মানে ইমান কষ্ট মষ্ট কৰি এই প্ৰচাৰটো চলাই আছে, আহ্বান জনাইছোঁ। আমি মাত্ৰ ইয়াত আহক, সেৱাভাগ লওক, নাম প্ৰসংগত শ্ৰৱণ কীৰ্তন কৰক, ধন্য হ'ব, নিজৰ জীৱন ধন্য হ'ব। কাৰ্যালয় খোৱা পানীৰ ব্যৱস্থা তেনেকৈ ধুনীয়াকৈ ব্যৱস্থা কৰিছে। এয়া হৈছে মূল মণ্ডপ, ইয়াতে হাজাৰ হাজাৰ ভকতে পালনাম লৈ থাকিব, সোমাই মানে খুব ধুনীয়া এটা ফিল পাব আপোনাৰ, নাও হ'ব, চাৰিওফালে নাম লৈ থাকিব, নাম লৈ থাকিব, নাম লৈ খুব ধুনীয়া এটা মূল 10টা বতৰ বিষয়ে তেওঁলোকে ধুনীয়াকৈ ৰাখিছে। গুৰু আসন প্ৰতিষ্ঠা কৰি আৰম্ভ কৰিব, 1 আৰু 2 তাৰিখে পালনাম হ'ব 2 দিনা, আৰু 3 আৰু 4 তাৰিখত মহাপালনাম আৰু ভাওনা প্ৰদৰ্শন মাংগলিক অনুষ্ঠান কাৰ্যালয়, তেওঁলোকৰ কাৰ্যালয়, এইফালে ভঁৰাল কক্ষ, ইয়াতে বিভিন্ন সামগ্ৰী লাগি আছে ন, সেয়া বতাহাতে লাগি আছে ধুনীয়াকৈ, পাণ ইফালে কলপাত কলচল, 4 দিনৰ 5 দিন হ'ব টোটেল, আপোনালোকে 5 দিনৰ কাৰণে গোটেই ভঁৰাল 4 তাৰিখলৈ আছে। এয়া চাওক মানে বহুত হাজাৰ হাজাৰ মানুহক আদৰিবলৈ তেওঁলোকে ইয়াত আহি থাকিব, আজি মানে এদিনৰ কাৰণে অলপ আহিছে, হয়নে? আৰু আহিবলৈ বাকী আছে, বাকী আছে ইয়াত, এইটো তেওঁলোকে সংঘৰটো ধুনীয়াকৈ তেওঁলোকে হৈছে, এফালে শৰাই দিছে ধুনীয়াকৈ, খুব ধুনীয়া, মানে মূল মণ্ডপৰ পৰা এফালে আছে জলপান গৃহ, এইটো হৈছে জলপান গৃহ, আৰু এইফালে আছে এইটো হৈছে ভোজনালয়, ভোজনালয় ফলে আছে ভোজনালয়, আৰু মই দেখাইছোঁ ভোজনালয়টো মানে হাজাৰ হাজাৰ মানে খাব পাৰিব ন, ইয়াতে বহুত ডাঙৰকৈ বনাইছে ইয়াচক। এইফালে মানে বৰমাহঁতে আজিৰ কাৰণে মানে প্ৰসাদ ধৰিছে, খুব ধুনীয়াকৈ প্ৰসাদ ধৰিছে, এইটো চাগে দেৰিকৈ খাবলৈ, ইভিনিং 5 বজাত খাবলৈ পাম চাগে ন, 5 বজাত খাব, এইটো হৈছে তেওঁলোকৰ মেইন পাকঘৰ, গোটেই 5 দিনৰ কাৰণে ইয়াতে খানা বনি থাকিব, নিৰামিষ খানা হ'ব ইয়াচক, ইফালেও আছে ন, এইটো এতিয়া বনিব ধুনীয়াকৈ তেওঁলোকে ধোৱা ভকত, এইটো এইখিনি মানে জেনেৰেল মানুহ ইয়াত চবেই খাব পাৰিব ন, আৰু ভকতৰ কাৰণে এক্সট্ৰাকৈ বনাব মানে, ধৰক যিসকল ইয়ালৈ আহে তেওঁলোকে ইয়াত পাব খাবলৈ, ধৰক যিসকল জেনেৰেল আৰু ন, আমি চাবলৈ আহিলেও পাম, পাম, কিন্তু মানে হেৰি ন, ড্ৰেছ পোছাকযোৰ অকণমান এই লাগিব চাগে, আমাৰ জাতীয় সাজপাৰযোৰ পৰিধান কৰি আহিব লাগিব, বাহিৰৰ পৰা যিখিনি কাম কৰিব, আহিছা কিয়কৰ পৰা আহিছা ন, এইকেইদিন থাকিবা ইয়াতে, ভাওনাও কৰিছা নোৱালে,
মানে ইয়াত মানে সেৱা কৰিবলৈ আহিছে ন এলোক আহিছে টিয়ক जलपान कोमल चाउल चिरा दई खाव पारिब न भात खुवासकले भात खाव पारिब आरु माने जलपान खले जलपान खाव पारिब माने 24 खुबै भाल आहिबो लागिब धुनियाके खूब धुनियाके पादिसे एखाने भाल लागिसे हिबाहगर आखिद्धतु आमार तेल नहरु प्याज एको दिया न होय न सम्पूर्ण खाति खेत এটো খুব ভাল লাগিব চাই খাই খাবলৈ আহিম আৰু মানে হিবাহগৰ চাগে প্ৰথম নেকি এই আমাৰ পাৰাসামত মানে হদিয়া পৰা ধুবলৈ প্ৰথম হদিয়া পৰা ধুবলৈ প্ৰথম ন খুব ধুনিয়াকে পানী আছে মই পৰিবেক্তটো কিন্তু চাবলৈ হ'ব চাগে ন খুব ধুনিয়া হ'ব মই মানে এয়া গধুলি পৰিবেক্তটো দেখাম এতিয়া দিনৰ পৰিবেক্ত দেখাই দিছো সবচোন কাৰ্পেট ধুনিয়াকে পাৰি দিছে ধুনিয়াকে নাম হৈ থাকিব কিমান ধুনিয়া পৰিবেক্ত ইয়াৰে হয় হিবাহগৰ হয় ন মূল বন্তি বল যাব পাৰিব ন প্রত্যেকে চাহ খাবলে ন চাহর কি আছে তিল পিঠা পকা মিঠৈ ন তিল পিঠা গুড় গুমুর রঙা চাহ তিল পিঠা পকা মিঠা গুটি খাব পাৰিব হয় মই আহিম দেরিকে চাহ খাবলে দেই আপনার ঠিক আছে দিয়ক আহিছে আর খুব ধুনিয়া লাগিছে সত্রাধিকার কক্ষ তেনেকে খুব ধুনিয়া পরিবেশ এয়া ওকে আমি সকলকে অনুরোধ জানাইছো আমার যাতে যুবক যুবতী সকল যেনে যা যেটা যাতে আমার সাজপার হয় এই সাজপার পিনি যাতে জাতীয় সাজপার পিনি আমার ইয়ালে আহে প্রবেশ করে আর যাতে কোনেও কবলগিয়া নহয় আমুকটো পিনি আমি অনুরোধ জানাইছো আর সকল অসমবাসী তথা ভারতবাসী আমি ভক্তপ্রাণ রাইজক আমি ইয়ালে আদরণি জানাইছো আর অনুরোধ জানাইছো তেখেতসকলে আহক এনেকুৱা এটা নান্দনিক দৃশ্য কোনো নহা এটা পরিবেশ কৈছে যে সকলো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে আহিব পাৰে সকলোৰ কাৰণে খুব ধুনীয়াকে পালনাম ভাগি পাতিছে 31 তাৰিখৰ পৰা 4 নৱেম্বৰলৈকে কামবোৰ কৰি আছে 9 বজাৰ পৰা আজি ষ্টাৰ্ট হ'ব ধুনীয়াকে ক'লে খুব ধুনীয়া ভাল লাগিছে কাৰণ আমাৰ কাৰণেও এটা নতুন পৰিৱেশ আমি দেখিবলৈ পাম আমি নতুন জেনেৰেশ্যনে এটা ময়ে দেখা নাছিলোঁ পালনাম কি ত' আজি দেখিবলৈ পাম খুব ভাল লাগিব আজিৰ পৰা একদম 4 তাৰিখলৈকে দেখাই থাকিম আজি ৰাতিপুৱা পৰিৱেশ দেখালোঁ দিনৰ পৰিৱেশ দেখালোঁ একদম তাৰপিছৰ পৰা ৰাতিৰ পৰিৱেশ দেখাই থাকিম তো আপোনালোকে চাই থাকিব ধন্যবাদ।